হৈছোঁ। মোৰ আজি এইটো ৰিজাল্ট পাই সঁচাকৈ বহুত বেছি ভাল লাগিছে। প্ৰথমতে মই আল্লাহৰ ওচৰত শুক্ৰিয়া আদায় কৰিব বিচাৰোঁ আৰু লগতে মোৰ পেৰেণ্টছ, মোৰ টিচাৰ্ছ, সকলো শুভাকাংক্ষীসকলক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। আৰু মোৰ বা মোৰ পাৰ্চনেল মেণ্টৰ হয়, গতিকে তেওঁ মোক বহুতখিনি মানে হেল্প কৰিছে ডিউৰিং প্ৰিপাৰেশ্যন টাইম। চ' আৰু মানে সকলোৰে আশীৰ্বাদ আৰু মৰমৰ কাৰণে আজি এইটো ৰিজাল্ট সম্ভৱ হৈছে। বৰ্তমান মই গুৱাহাটী ফিজিক্সৱালা বিদ্যাপীঠত মেডিকেলৰ কাৰণে কোচিং কৰি আছোঁ আৰু আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব যাতে ভৱিষ্যতলৈ মই সুনাম কঢ়িয়াই আনিব পাৰোঁ। ধন্যবাদ। প্ৰথমতে মই আল্লাহৰ ওচৰত শুক্ৰিয়া আদায় কৰিব বিচাৰোঁ আৰু লগতে মোৰ পেৰেণ্টছ, মোৰ টিচাৰ্ছ, সকলো শুভাকাংক্ষীসকলক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। আৰু মোৰ বা মোৰ পাৰ্চনেল মেণ্টৰ হয়, গতিকে তেওঁ মোক বহুতখিনি মানে হেল্প কৰিছে ডিউৰিং প্ৰিপাৰেশ্যন টাইম। চ' আৰু মানে সকলোৰে আশীৰ্বাদ আৰু মৰমৰ কাৰণে আজি এইটো ৰিজাল্ট সম্ভৱ হৈছে। বৰ্তমান মই গুৱাহাটী ফিজিক্সৱালা বিদ্যাপীঠত মেডিকেলৰ কাৰণে কোচিং কৰি আছোঁ আৰু আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব যাতে ভৱিষ্যতলৈ মই সুনাম কঢ়িয়াই আনিব পাৰোঁ। ধন্যবাদ।